নমস্কাৰ মই এষ্ট্ৰলজাৰ এন কুমাৰ মই মোৰ যৌতিক অনুৰাগী সকলো বন্ধু বান্ধৱীসক মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ লগত এটি সুন্দৰ কাহিনী আগবঢ়াম যিটো ৰিলেটেড ভাগ্যৰ লগতো কথা হ'ল কৰ্মৰ লগত আনফালে ঠিক এনেকুৱা কাহিনী এটা আগবঢ়াম এই কাহিনীটো খুব এটা সুন্দৰ কাহিনী এইটো কাহিনী সঁচাকৈয়ে মই পঢ়ি ভাল পাইছিলোঁ কেতিয়া পঢ়িলোঁ মনত নাই যদিও কিন্তু কাহিনীটো অতি সুন্দৰ সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ কাহিনীটো মুখ্যতঃ কথা হ'ল কি যে আমি ক'ম ভাগ্য কৰ্ম কৰ্ম ডাঙৰ নে ভাগ্য ডাঙৰ কিন্তু আমাৰ বহুত প্ৰশ্ন আহি পৰে কিছুমানে কয় কৰ্ম ডাঙৰ কিছুমানে কয় ভাগ্য ডাঙৰ কিন্তু এই কাৰেণ্টটোত আছে কি যে কৰ্ম ডাঙৰ নে ভাগ্য ডাঙৰ কিন্তু তাৰ লগত ইয়াত আহি গৈছে আকৌ বুদ্ধিৰ কথা সেইকাৰণে কাৰেণ্টটো অকণমান ৰসাল সেইকাৰণে কাৰেণ্টটো লোকৰ কথা হ'ল কি যে এই কাৰেণ্টটো হ'ল কি যে ভাগ্য কৰ্ম আৰু বুদ্ধি প্ৰত্যেকটা ধৰক এটা প্ৰতীকীৰ ৰূপত দেৱতা গতিকে এই ভাগ্য কৰ্ম আৰু বুদ্ধি এই তিনিজন দেৱতাৰ মাজত কাৰণ প্ৰত্যেকৰ দায়িত্ব থাকে ঠিক সেনেকুৱা দায় মাজত এবাৰ তৰ্ক লাগিল তৰ্কৰ অৰ্থ হ'লে কি কোন শ্ৰেষ্ঠ হয় ভাগ্য শ্ৰেষ্ঠ নে কৰ্ম নে বুদ্ধি বুদ্ধ পৰস্পৰৰ এনেকৈ কথা কথা কটা কটি কৈ থাকোঁতে ঠিক সেই সময়তে নাৰদমণি আহি পালে নাৰদমণি নাৰদমুণি আহি ক'লে যে তোমালোকে যি লৈ কাজিয়া কৰিছা এইটো সেনেকৈ মীমাংসা কৰাটো সম্ভৱ নহ'ব গতিকে প্ৰত্যেকে প্ৰত্যেকৰ ক্ষেত্ৰত শ্ৰেষ্ঠ কিন্তু কোন শ্ৰেষ্ঠ সেইটো হ'লে তোমালোকে এটা কাম কৰিব লাগিব তোমালোক তিনুৱ মৰতলৈ যোৱা কাৰণ পৃথিৱীলৈ যাব কৈছে পৃথিৱীলৈ গৈ এজন মানুহক লৈ তিনৈ সেইজনৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰা তাৰপিছত আহি মোক কথাটো ক'বা কোন শ্ৰেষ্ঠ হয় কি কয় তেনেকৈ কওঁতে তিনৈ মান্তি হ'ল মান্তি হৈ ফালে আপোনাৰ প্ৰথম ভাগ্য আহিল ভাগ্যই লম্ভিলে আহি পেলাই এজন খৰিকটীয়াৰ তাঁত ডেকা ল'ৰা খৰিকটীয়া তাৰ তাঁত লম্ভিলে তাৰ ভাগ্য উদয় হ'ল গতিকে তাৰ ভাগ্য উদয় হ'লে কি হ'ব সি খৰিকটীয়া ল'ৰাজনে সি যেতিয়া আপোনাৰ হাবিত গছ কাটিব গ'ল সেইদিনাখন সি খুব ভাল গছে পালে কাটিবৰ কাৰণে সহজ সৰল গছ কটাৰ কাৰণে কাটিলে ঠিক সেইদৰে এসপ্তাহ গ'ল কিন্তু আহিবৰ সময়ত সি নিৰ্দিষ্ট তাৰ যিখিনি আনিব পাৰে বজাৰ সেইখিনি লৈ আহি উভতি আহিল সেইদৰে এসপ্তাহৰ পিছতো দেখা গ'ল যে কোনো পৰিৱৰ্তন নহ'ল কাৰণ সেই বজাৰখিনি আনি সি যিজন মহাজনত তাতে বিক্ৰী কৰে খৰি কাটি আনি এজন সি মহাজন আছে মহাজনক তাতে জমা দিছে তাৰমানে কাঠ ব্যৱসায় কিন্তু সেই নিৰ্দিষ্ট পইচাই পালে কোনো পৰিৱৰ্তন নহ'ল এসপ্তাহৰ পিছত দেখিলে যে সি এ যায় গছ কাটে আৰু নিৰ্দিষ্ট সময়ত সেই নিৰ্দিষ্ট বজাৰটো লৈ পেলাই বিক্ৰী কৰি সেইদৰে বস্তু বাহানিৰ প্ৰয়োজনীয় বস্তু বাহানিখিনি কিনে এসপ্তাহ যোৱাৰ পিছত পৰিৱৰ্তন একো নোহোৱা দেখা পায় সেইবাৰ আহিল পালা পৰিল কৰ্ম কৰ্মই আহি সেই ল'ৰাজনৰ এই খুৰকটীয়া ল'ৰাজনৰ তাত মানে ল'ৰাজনৰ তাত লম্ভিলে লগে লগে সি গাত এটা শক্তি পালে কৰ্মস্পৃহা যাক কয় কৰ্মস্পৃহা পালে পাই পেলাই সেইদিনাৰ পৰা সি ইমান বেছি পৰিমাণে কাম কৰিব ধৰিলে যে তাৰ গছ গছ কাটোঁতে কাটোতে সি বহুত বেছি গছ কাটিব ধৰিলে আৰু তাৰ ফলত তাৰ কিন্তু আহিবৰ সময়ত সি নিৰ্দিষ্ট এটা বজাৰেই লৈ আহিব পাৰে সেই বাকীখিনি এৰি থৈ আহে কি কৰিব কিন্তু মনৰ উদ্যমত কিন্তু হিচাপতকৈ বেছি কাচ কাটি আছে আহিবৰ সময়ত নিৰ্দিষ্ট বজাৰটো লৈ আহি সেই নিৰ্দিষ্ট সেই কাঠ ব্যৱসায়ী মহাজন মহাজনক দি দিলে আৰু নিৰ্দিষ্ট সেই পইচাখিনি লৈয়ে কোনো পৰিৱৰ্তন নহ'ল আকৌ তাৰ কাম কৰিলে কিন্তু কোনো পৰিৱৰ্তন নহ'ল সেইদৰে এসপ্তাহ যোৱাৰ পিছত নেক্সট সেইবাৰ আহিল বুদ্ধি বুদ্ধিৰ পালা পৰিল পাল পৰিল বুদ্ধি যেতিয়া এই এৰা দিলে কৰ্ম আহিছে বুদ্ধি তাক তাত আহি গ'ল তাক লম্ভিলে লম্ভাৰ লগে লগে তাৰ মাইণ্ডত হঠাৎ এটা চেঞ্জিং আহি গ'ল যে সি চিন্তা কৰি চালে আৰে আজি মই এটা কাম কৰিম বুলি কি ভাবিলে যে মানে মইতো এই যোৱা সপ্তাহত বা আগৰ সপ্তাহতো গছ এই দুই সপ্তাহত মই গছ গছনি বহুত কাটি থৈ যাওঁ হাবি মই এৰি থৈ আহিছোঁ আজি গতিকে মই এখন ঘৰাৰ গাড়ী লৈ যাম ঘৰাৰ গাড়ী লৈ যাম বুলি কয় সেই ঘৰৰ গাড়ী এখন লৈ গ'ল ভাড়া লৈ যাই সি সেইদিনা অন দিনা নিচিনা বজা ই বজা লৈ আহে কান কান্ধেৰে সেই বজাৰটোৰ সলনি ঘড়াৰ গাড়ীৰে আনিলে কাৰণ ইতিমধ্যে গাজ কাটি থোৱা আছেতো বহুত সেই গছবিলাক ভৰাই ভৰাই লৈ আহিলে এইদৰে সি এসপ্তাহ আনিলে তাৰপিছত সেইদৰে এসপ্তাহ যেতিয়া ঘৰৰ গাড়ীৰে আনিলে সেইমতে টকা পইচাৰ ফালৰ পৰাই বহুত বাঢ়ি গ'ল তেতিয়া তাৰ অৱস্থা বহুত আগবাঢ়ি গুচি গ'ল বহুত ওপৰত উঠি গ'ল হঠাৎ এসপ্তাহৰ ভিতৰতে কাৰণ তাৰ বৃদ্ধি হৈ গ'ল কাৰণ তেতিয়া সি সেইটো গোটেইখিনি আহিলে আকৌ ঠিক সেইদৰে তাৰ হঠাৎ চেঞ্জিং হৈ গ'ল ঠিক তেতিয়া সি এৰা দি গুচি গ'ল কিন্তু চেঞ্জিং হ'ল তেতিয়া ভাগ্য আৰু কৰ্মই দেখিলে যে যিখিনি কাম আমি কৰিব নোৱাৰিলোঁ এই ল'ৰাজন খৰিকটীয়া ল'ৰাজনে কিন্তু যথেষ্ট উন্নতি কৰিলে যাক ক'ব পাৰি আমাৰ ভাগ্য নাথাকিল কিন্তু ভাগ্য নাথাকিলে উন্নতি কৰিলে তেতিয়া আহি পেলাই ই মানে আকৌ গ'ল যায় ক'লে যে তোমালোকে চোৱা ল'ৰাজনে এতিয়া কি এনেকুৱা হৈ আছে তোমালোকে যেতিয়া লগ দিছিলা তেতিয়া কেনেকুৱা আছিল তিনিওজনে সেইটো চাই যে হয় খেতিয়ক ল'ৰাজনে এই আগৰ মানে ভাগ্য যেতিয়া লগ দিছে তাৰ সলনি কৰ্মই লগ দিয়া এই দুটা সময়ৰ বুদ্ধিৰ সময়খিনিত যথেষ্ট উন্নতি কৰিলে তেতিয়া ভাগ্য আৰু কৰ্মে ক'লে যে বুদ্ধি আচলতে তুমিহে শ্ৰেষ্ঠ তেতিয়া মানে বুদ্ধি ক'লে যে নহয় আচলতে ময়ো শ্ৰেষ্ঠ নহয় তোমালোকে যদি তাক লগ নিদিয়ে দিলাহেঁতেন বিশেষকৈ কৰ্ম লগ নিদিলে সি ইমানখিনি কম স্প্ৰেহাঠিক ইমান গছ গছনি বেছিকৈ নাকাটিলেহেঁতেন আৰু ভাগ্যই যেতিয়া লগ দিলে সি সুন্দৰ সুন্দৰ গছবিলাক পাব ধৰিলে কটাৰ সহজ গছবিলাক যেতিয়া সহজ গছ সেই সময়তে সি গছ কাটিলে ভাগ্যই লগ দিয়াৰ সময়তে গছ কাটিলে ভাল গছ তেতিয়া তাৰ কষ্ট কিছু লাঘৱ হৈ গৈছে তাৰ মাজত যেতিয়া কৰ্মই কৰ্মই যেতিয়া গ'ল তেতিয়া সি তাৰ কৰ্মই কিয় বাঢ়ি গৈ সি দুগুণ উৎসাৰে কাম কৰিলে কেৱল মই তাতে অকণমান অৰিহণাজনক গতিকে ভাগ্য তুমিও তুমি নহ'লে কৰ্ম তুমি নহ'লে ময়ো মই বুদ্ধিও একো কৰিব নোৱাৰোঁ কাৰণ আমি তিনৰৰে এটা সামঞ্জস্যদেহ এজন মানুহে আগবাঢ়ি যাব পাৰে জীৱনত সেইকাৰণে কোৱা হয় যে অকল মানুহ ভাগ্য বুলি বহি থাকিলেও নহয় কৰ্ম কৰিব লাগিব অকল কৰ্ম কৰিলে নহয় তাৰ লগত বুদ্ধি খটাব লাগিব সেইকাৰণে কোৱা হয় যে ভাগ্য কৰ্ম বুদ্ধি তিনিওটা যিজন মানুহৰ গাত থাকিব যিজন ব্যক্তিৰ থাকিব গাত সেই ব্যক্তিজনে জীৱনত কোনোদিনে অভাৱ পথ নপৰে এই জাতক বা জাতিকা সদায় জীৱনৰ এটা উন্নতিৰ পথত আগবাঢ়ি যায় ঠিক সেতিয়াই নাৰদমুণিয়েও হাঁহি পালে নাৰদমুণিয়ে হাঁহিবলৈ গ'লে কোন চেষ্টা হ'ল তেতিয়া বুদ্ধিয়ে ক'লে যে ক'লে যে মানে দেৱদৰ্শী যে আচলতে আমাৰ মাজত কোনো শ্ৰেষ্ঠও নহয় কোনো সুৰো নহয় তিনিও এটা তিনোৰে এটা সামঞ্জস্যতে তিনৰ সংযোগতে এজন মানুহে জীৱনত উন্নতি কৰিব পাৰে তেতিয়া নাৰায় হাঁহি পেলাই ঠিকেই সেইটোৱে অকল ভাগ্যৰ দ্বাৰাও মানুহ ধুনীয়া হ'ব নোৱাৰে উন্নতি কৰিব নোৱাৰে অকল কৰ্ম কৰে মানুহ জীৱনত সফলতা নাপায় যদি বুদ্ধি ঘটোৱাই কৰ্ম কৰে কৰ্ম কৰিলে ভাগ্যই নিজে আহি লগ দিব আজিলৈ এৰিলোঁ আপোনালোকক কাইণ্টটো ভাল লগা কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ নমস্কাৰ থাকিল